আজি মই আপোনালোকৰ আগত একেবাৰে সাধাৰণভাৱে প্ৰস্তুত কৰা এটা ৰেচিপি লৈ আহিছোঁ। সেইটো হৈছে সজিনা পাত আৰু চাউলৰ গুড়ি ব্যৱহাৰ কৰি বনোৱা এটা পকৰি। তাৰ বাবে কি ইনগ্ৰেডিয়েণ্টছ লাগিব মই ভিডিঅ'টোত দেখাই যাম। চ' লেটছ ষ্টাৰ্ট। আজি ভিডিঅ'টোৰ কুক মই নহয়, মোৰ মা হয়। মাৰ পৰা মই শিকিহে আছোঁ। প্ৰথমে সজিনা পাতবিলাক ডালৰ পৰা এৰাই লৈছোঁ। পিঁয়াজ, জলকীয়া, ডেট ইজ অপশ্যনেল। আপোনাৰ যদি জ্বলাৰ প্ৰয়োজন হয় তেনেহ'লে আপুনি জ্বলা ব্যৱহাৰ কৰিব পাৰে, নহ'লে নকৰিবও পাৰে। আৰু এই ৰেচিপিটো প্ৰস্তুত কৰিবলৈ কাৰণে চবতকৈ মেইন ইনগ্ৰেডিয়েণ্টছটো হৈছে চাউলৰ গুড়ি, লগতে নিমখ প্ৰয়োজন অনুসৰি। তাৰপিছত পানী দি ভিডিঅ'টোত দেখুওৱাৰ দৰে গোটেইখিনি মিক্স কৰি ল'ব। পকৰিবিলাক কোনটো শ্বেপত লাগে সেইটো আপুনি নিজে ৰেডি কৰি ল'ব। মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত আপুনি এই পকৰিবিলাক ফ্ৰাই কৰি গ'লেই হ'ল। এটা ছাইডত আপোনাৰ সিজা যেন লাগিলে পকৰিবিলাক এইটো ছাইডে লুটিয়াই দিব। ইভিনিং টাইমত চাহৰ লগত খাই এইবিধ পকৰি খুব ভাল লাগে। ভাতৰ লগতো খাব পাৰে। আপোনালোকে তেনেকৈ কেতিয়াবা বনাই পেলাই খাই চাব। খুবেই চিম্পল ৰেচিপি, আপোনালোকেতো দেখিলেই ইমান শ্বৰ্ট ভিডিঅ'ত মই গোটেই বস্তুটো দেখাইছোঁ। আৰু কেনেকুৱা পালে কমেণ্টত জনাব।